নমস্কাৰ বন্ধুসকল, ভালে আছেনে? আজি আপোনালোকক এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ। আজি আপোনালোকক বনাই দেখাম মানে চিকেন টিক্কা। চাই ৰাখকচোন, ৰেচিপিটো খাই বহুত ভাল পাব। দৰ্শকসকল, আপোনালোকে এইভাগে চিকেনটো ভালকৈ ধুই ল'ব আৰু বনলেছ চিকেন ল'ব হ'লে বেছি ভাল, আৰু নহ'লে মানে চেষ্ট ছাইডৰ চিকেনটো ল'ব আৰু সৰু সৰুকৈ কাটিব। তাত অলপ নিমখ দিব, তাৰপৰা নেমু ল'ব, নেমু চেপি দিব অলপ, তাৰপৰা 1 চামুচমান আদা নহৰু পেষ্ট ল'ব। ইয়াত মিলাই পিনি ধুনীয়াকৈ মিক্স কৰি দিব। মিক্স কৰাৰ পাছত মানে আধা ঘণ্টামান ফ্ৰিজত ভৰাই থৈ দিব। এতিয়া বন্ধুসকল, আৰু এই চিকেন টিক্কা বনাবৰ কাৰণে আপোনালোকে দৈ লৈ ল'ব। এইভাগে 100 গ্ৰামমান দৈ, আৰু এই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ 1.5 চামুচমান, আৰু গৰম মছলা 1.5 চামুচমান, হালধি পাউডাৰ 1 চামুচমান, তাৰপৰা ধনিয়া পাউডাৰ 1-1.5 চামুচমান, আৰু কষ্টুৰি মেথিটো 1 চামুচমান ৰাখি ল'ব। দৰ্শকসকল, এই মেৰিনেট কৰি থৈছিলোঁ যে এই চিকেনখিনি আধা ঘণ্টামানৰ পাছত উলিয়াই ল'ব। আৰু ইয়াত সেই 150 গ্ৰাম 100 গ্ৰাম দৈ আছিলে, এইটো ইয়াত মিলাই দিব। তাৰপাছত এই লাল মিৰ্চি পাউডাৰটো আছিলে যে, সেইটো ইয়াত দি ল'ব। তাৰপৰা গৰম মছলাটো আছিলে যে, সেইখিনিও ঢালি ল'ব। তাৰপাছত এই হালধি পাউডাৰটো আছিলে, সেইখিনিও ঢালি ল'ব। তাৰপাছত এই ধনিয়া পাউডাৰটো আছিলে, সেইখিনিও ঢালি ল'ব। আৰু এই কষ্টুৰি মেথিটো আছিলে যে, সেইখিনিও ইয়াত ঢালি ল'ব। তাৰপৰা এইখিনি পূৰা ধুনীয়াকৈ মিক্স কৰি দিব। দৰ্শকসকল, এতিয়া এইখিনি পূৰা ৰেডি হৈ গ'ল, আৰু এতিয়া আমি এইখিনি চিকেন টিক্কাৰ বাবে পূৰা ৰেডি আছে বস্তুখিনি। এতিয়া আমি চিকেন টিক্কা বনাওঁগৈ, ব'লক। দৰ্শকসকল, এতিয়া এনেকৈ এলুমিনিয়াম ফইল লৈ ল'ব। এলুমিনিয়াম ফইলৰ ওপৰত এই কলপাত ল'ব, এনেকৈ কলপাত এনেকৈ ৰাখি ল'ব। তাৰপাছত যোনখিনি আমি চিকেনখিনি মিলাই থৈ দিয়াৰ পাছত এইখিনি এই কলপাতৰ ওপৰত ঢালি দিব। এইভাগে ৰাখি পিনি ধুনীয়াকৈ পেক কৰি দিব এইবিলাক। এনেকৈ ধুনীয়াকৈ পেক কৰি দিব ফইল দি।
এতিয়া আৰু জুইৰ ওপৰত দিবলৈ ৰেডি। দৰ্শকসকল, এইটো যে আমি এতিয়া পেকিং কৰি আনিছিলোঁ যে, এতিয়া আমি ইয়াৰ ওপৰত গৰম টাৱাৰ ওপৰত দি দিম। দি পিনি ঢাকনাখন লগাই দিম। এইভাগে কেৰাহীত অলপ দেৰি মানে টাৱাখনৰ গৰম হোৱাৰ পাছত মানে 10 মিনিটমানৰ পাছত আপোনাৰ এনেকুৱা এডাল মানে দেখিছেনে, এনেকুৱা জাল থকা এডাল ব্যৱহাৰ কৰিব। আপোনাৰ টাৱাৰ ঠাইত টাৱাখন আঁতৰাই দিব। টাৱাখন আঁতৰাই ইয়াৰ ওপৰত ৰাখি দিব সেই বস্তুটো। আৰু ইয়াৰ ওপৰত এনেকৈ জুইৰ ওপৰত ডাইৰেক্ট ৰাখি দিব। একদম বেছি জুই নিদিব, মানে অলপ কাঠৰ জুই হ'লে বেছি ভাল আৰু তাৰমানে অলপ কয়লাৰ জুই হ'ব লাগে। অলপ মিডিয়াম হিট এটা পাই থাকিব লাগে। বেছি জুই হ'লে আকৌ জ্বলি যাব। আৰু এইভাগে অলপ দেৰি ৱেইট কৰি থাকোঁ, পাল্টি মাৰি থাকোঁ, ইফাল সিফাল কৰি থাকিব। তাৰপৰা হৈ যাব আৰু অলপ দেৰি পাছত। দৰ্শকসকল, আধা ঘণ্টা 40 মিনিটমান হ'ল আৰু এইটো বাৰে বাৰে পল্টি কৰি থাকিব লাগে আৰু পল্টি কৰি এতিয়া হ'ল যেন লাগিছে আৰু এতিয়া আমি এইটো খাবৰ কাৰণে সাজু। বৰ সুন্দৰ দৰ্শকসকল, চাওঁচোন এতিয়া কেনেকুৱা লাগে এইটো। দৰ্শকসকল, এতিয়া আমাৰ চিকেন টিক্কা ৰেডি আৰু এটা চিকেন টিক্কা আনবক্সিং হ'ব, চাই থাকক। গৰম হৈ আছে, পটাপট খুলিব পৰা নাই, সেইকাৰণে অকণমান দেৰি হৈছে দেই। দৰ্শক চাই থাকক, একদম ৱেইট কৰক, একদম মজা হৈ আছে, গোন্ধটো বঢ়িয়া আহিছে। এইয়া খোল খাইছে আৰু গৰম একদম ধোঁৱা ওলাই আছে। দৰ্শকসকল, আচলতে এই চিকেন টিক্কাৰ ৰেচিপিটো বহুতে তেল দিয়ে, কিন্তু মই এইটো উইদাউট তেলত বনাইছোঁ, বিনা তেলেৰে বনাইছোঁ। একদম এক প্ৰকাৰ ভাপত দিয়া নিচিনাই হৈছে। চাওকচোন বাৰু, বহুত টেষ্টি হ'ব। বুজিছেনে দৰ্শক? এতিয়া আমি খাম আৰু দেই। দৰ্শকসকল, একদম মজা হৈছে দেই, আহক। একদম টেষ্টি, ঘৰত বনাই খাব দেই। আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে, লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু নতুন কিবা ৰেচিপি বনাব লাগে যদি মোক কমেণ্টত লিখিব আৰু ভাল লাগে আৰু লাইক কৰি দিলে। বহুত টেষ্টি, আপোনালোকেও বনাব।